Hello friends, welcome back to our channel DJ Rocks and Family. আজি মই আপোনালোকলৈ দুটা মাছৰ ৰেচিপি লৈ আহিছো আৰু আজি ৰেচিপিটো মায়ে বনাব আৰু আপোনালোকক মই ভিডিও কৰি দেখাম সকলোখিনি বস্তু আৰু আপোনালোকে ভিডিওটো চাই থাকিব আৰু এতিয়া দেখিছেনে মায়ে প্ৰথমতে মাছখিনি গুছাই লৈছে মাছখিনি বাছি ধুনিয়াকৈ ধুই ললে এয়া দেখিছেনে এতিয়া ইয়াতে দি দিছে হালধি আৰু এতিয়া দিছে নিমখ হালধি আৰু নিমখ দি ভালদৰে সানি লব প্ৰথমতে মাছখিনি ফ্ৰাই কৰি লৈছে মাছখিনি ফ্ৰাই হৈ গৈছে এতিয়া মাছখিনি উলিয়াই লৈছে আৰু এপিনে তেলত পিয়াজ আৰু জলকীয়া দি ভাজি আছে আৰু এপিনে আমাৰ মাছ ফ্ৰাই হৈ গ'ল আৰু এপিনে বেঙেনা আৰু বিলাহী কাটি থোৱা হৈছে আৰু এপিনে গিলাসত নহৰু আৰু আদা খুনি লোৱা হৈছে আৰু এপিনে উলকবি আৰু আলু বইল কৰি ললে আৰু এপিনে পিয়াজ আৰু জলকীয়া ফ্ৰাই হৈ গৈছে এতিয়া ইয়াতে হালধি আৰু মাছৰ পেটু দিলে কিন্তু হেতু দেখাবলৈ নহলে বাৰু মই আপোনালোকক কৈ দিছো আৰু এতিয়া বেঙেনা আৰু বিলাহী দি দিছে বিলাহী বেছিকৈ দিয়া নাই অলপমান বিলাহী দিলে খাই ভাল লাগে আৰু এয়া পেটু আৰু বেঙেনা ভাজি বনাই আছে এতিয়া ভালদৰে লৰাই দিছে এতিয়া নিমখ দি দিছে এনেকৈ সঘনাই লৰাই থাকিব লাগিব নহলে লাগি ধৰিব পাৰে কেৰাহী আৰু এপিনে পেটু ভাজি হৈ গৈছে আৰু এপিনে কেৰাহীত তেল দি দিছে এতিয়া পাঁচফোৰণ দিলে আৰু পিয়াজ আৰু জলকীয়া দি দিছে আৰু এয়া বনাই আছে উলকবি মাছৰ জোল এয়া হালধি দি দিছে এতিয়া আৰু অকমান দেৰি পিয়াজখিনি এনেকৈ ভাজি ল'ব আৰু পিয়াজখিনি ভাজি হোৱাৰ পিছত নহৰু আদাৰ পেষ্টটো দি দিছে আৰু নহৰু আদা পেষ্ট দিয়াৰ পিছত অলপ দেৰি এনেকৈ মিডিয়াম ফ্লেমত ভাজি ললে আৰু এতিয়া কাটি ৰখা বিলাহীখিনি দি দিছে ইয়াতে দুটা বিলাহী দিয়া গৈছে বিলাহীখিনি গলালৈকে ভাজি ল'ব আৰু বিলাহীখিনি সোনকালে গলিবৰ কাৰণে ইয়াতে নিমখ দি দিছে নিমখ একেবাৰে দি দিছে সোৱাদ অনুসৰি বিলাহীখিনি অলপ অলপ গলিব ধৰিছে এয়া দেখিছেনে আৰু ইয়াতে অলপমান গৰম পানী দি দিলে যাতে বিলাহীখিনি লাগি নধৰে আৰু এতিয়া বইল কৰা উলকবি আৰু আলুখিনি দি দিছে আৰু উলকবি আৰু আলুখিনি আগতে বইল কৰি লৈছে সেইকাৰণে বেছি সময় নালাগিব আৰু সেইকাৰণে ভজা নাই ডাইৰেক্ট দি দিছে আৰু উলকবিখিনি সিজোতে সময় লাগে কাৰণে আগতে বইল কৰি লৈছে আৰু এতিয়া 5 মিনিট মান মিডিয়াম ফ্লেমত ঢাক মাৰি সিজিব দিব লাগিব আৰু এয়া 5 মিনিটৰ পিছত এয়া আমাৰ উলকবি আৰু মাছৰ জোল এয়া দাঙি চাইছে আপোনালোকক দেখাই আছো মই আৰু এতিয়া ইয়াতে মাছৰ মাথাখিনি দি দিছে
মাছৰ মাথা দিয়াৰ পিছত এতিয়া গৰম পানী দি দিছে অলপ আৰু 5 মিনিটমান ঢাক মাৰি সিজাই ল'ব। ফ্ৰেণ্ডছ, এয়া দেখিছেনে ওলকবি আৰু মাছৰ মাথাৰ ৰেচিপি ৰেডি হৈ গৈছে আৰু পেটু ভাজিও ৰেডি হৈ গ'ল আৰু মাছখিনি ফ্ৰাই কৰিয়ে খাম। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব।